অগব বিজেপিৰ মিত্ৰতাৰ অবহান দিল্লীত আনুষ্ঠানিক ঘোষণা অগব সভাপতি অতুল বৰাৰ মই কৈছো মিত্ৰতাত থকাৰ প্ৰশ্ন নাহে ইমানখিনি হোৱাৰ পিছত ৰাজনাথ সিঙক সাক্ষাতৰ পিছতে ঘোষণা অগব নেতৃত্বৰ জল্পনা কল্পনাৰ অন্ত পূৰ্বে কোৱা ধৰণেই মিত্ৰতা ভংগৰ কথা ঘোষণা কৰিলে অগব সভাপতিয়ে সংসদত জে পি চিয়ে দাখিল কৰিলে প্ৰতিবেদন দিল্লী দিছপুৰ প্ৰতিবাদত কপিল তেনে সময়তেই অগব সভাপতি অতুল বৰাৰ নেতৃত্বত গৃহমন্ত্ৰী ৰাজনাথ সিঙক সাক্ষাৎ অগব নেতৃত্বৰ ৰাজনাথ সিঙক কি কৈছিল অগপই এই বিলৰ সম্পৰ্কত গৃহমন্ত্ৰী ডাঙৰীয়াক লগ ধৰিলোঁ বহু সময় তেওঁৰ লগত কথা বতৰা নহয় আমি স্পষ্ট ভাষাত কৈছোঁ যে এই বিলখনে অসম চুক্তি ভংগ কৰিব এই বিলে এন আৰ চি যি উন্নীতকৰণৰ কাম চলি আছে সম্পূৰ্ণৰূপে নচ্ছেদ কৰিব কেৱল আপোনালোকে ভোটৰ স্বাৰ্থত এই কাম নকৰিব অসমীয়া মানুহক আপোনালোকে উপেক্ষা নকৰিব কি উত্তৰ দিছিল ৰাজনাথ সিঙে গৃহমন্ত্ৰী ডাঙৰীয়াই স্পষ্ট ভাষাতেই কৈছে যে এই বিল অহাকালিলৈ তেওঁলোকে পাছ কৰাবৰ কাৰণে চেষ্টা কৰিব তাৰ পিছত সাংবাদিকৰ প্ৰশ্ন মিত্ৰতা ভংগ নেকি গতিকে ইয়াৰ পিছত আমি ভাৰতীয় জনতা পাৰ্টীৰ লগত মিত্ৰতাত থকাৰ আৰু প্ৰশ্ন নাহে হয় অতুল বৰাই স্পষ্ট কৰি দিলে মিত্ৰতাত থকাৰ আৰু প্ৰশ্ন নাই কাৰণ পূৰ্বেই অগপই ঘোষণা কৰিছিল বিধেয়ক গৃহীত হ'লেই বাকী ৰহ মিত্ৰজোঁট চৰকাৰৰ পৰা অগপৰ মিত্ৰতা ভংগৰ ঘোষণাৰ পিছতে ৰাজ্যৰ ৰাজনীতিত আৰম্ভ হ'ল নতুন সমীকৰণৰ নতুন দিল্লীৰ পৰা সৰস্বত গোস্বামীৰ সহযোগত নিউজ ডেস্ক প্ৰাগ নিউজ